ধেমাজিত প্ৰথমবাৰৰ বাবে হ'ব কেবিনেট বৈঠক। কেবিনেট বৈঠকক লৈ ৰাজ্য চৰকাৰৰ জনসম্পৰ্ক। প্ৰতিগৰাকী মন্ত্ৰীয়ে পৰিদৰ্শন কৰিব লাগিব দুখন জিলা। কেবিনেট বৈঠকৰ বাবে এইদৰে সাজু ধেমাজি। কেবিনেট বৈঠক উপলক্ষে সমগ্ৰ জিলাখন পৰিণত হ'ব মিনি দিশপুৰলৈ। বৈঠকক লৈ মুখ্যমন্ত্ৰীৰ বিশেষ পৰিকল্পনা। ধেমাজিলৈ আহোঁতে আৰু ধেমাজিৰ পৰা উভতি যাওঁতে মন্ত্ৰীসকলে পৰিদৰ্শন কৰিব লাগিব দুখনকৈ জিলা। যাওঁতে পৰিদৰ্শন কৰিব লাগিব অংগনাবাদী কেন্দ্ৰ, চিকিৎসালয়, প্ৰাথমিক বিদ্যালয়। পৰিদৰ্শন কৰিব লাগিব জলজীৱন মিছনৰ কাম কাজ, কোভিড কেয়াৰ চেণ্টাৰ। একেদৰে উভতাৰ পথতো মন্ত্ৰীসকলৰ বাবে নিৰ্দিষ্ট কৰি ৰখা হৈছে কাৰ্যসূচী। মত বিনিময় কৰিব লাগিব অৰুণোদয় আঁচনি, বিধৱা পেঞ্চন, বৃদ্ধ পেঞ্চনৰ হিতাধিকাৰীৰে। ইয়াৰ লগতে কোভিডত প্ৰাণ হেৰুওৱা ৰোগীৰ সাহায্য লাভ কৰা পৰিয়ালৰ লোক, অটল অমৃত অভিযানৰ এজন হিতাধিকাৰীৰে তথা পি এম জে এ ৱাই আঁচনিৰ হিতাধিকাৰীৰেও মত বিনিময় কৰি বুজ ল'ব লাগিব আঁচনিসমূহৰ। আমি উত্তৰপাৰ আৰু দক্ষিণপাৰ তেওঁলোকক ভগাই দিছোঁ। যাওঁতে এটা এছ ডি চি অফিচ, এখন হস্পিটেল, এটা অংগনবাদী চেণ্টাৰ, এখন স্কুল, এইখিনি তেওঁলোকে পৰিদৰ্শন কৰিব। ঘূৰি আহোঁতে উত্তৰপাৰেদি যিসকল গৈছিল ঘূৰি যাব দক্ষিণপাৰেদি, দক্ষিণপাৰেদি যিসকল আহিছিল তেওঁলোক ঘূৰি যাব উত্তৰপাৰেদি। যাওঁতে তেওঁলোকে এটা ভেকচিনেশ্যন চেণ্টাৰ, এজন অৰুণোদয় বেনিফিচিয়াৰী, এজন বৃদ্ধ পেঞ্চন পোৱা বেনিফিচিয়াৰী, এজন বিধৱা পেঞ্চন পোৱা বেনিফিচিয়াৰী এওঁলোকৰ ঘৰত সোমাই যাব। অৰ্থাৎ গুৱাহাটীৰ পৰা ওপৰলৈকে, লখিমপুৰৰ ফালে হওক, ডিব্ৰুগড়ৰ ফালতে হওক, প্ৰত্যেকখন জিলাতে অহা দুদিনত কোনোবা নহয় কোনোবা এজন মন্ত্ৰী থাকিব। মুখ্যমন্ত্ৰীৰ এই নিৰ্দেশ মৰ্মে মন্ত্ৰী ৰঞ্জিত দাসে পৰিদৰ্শন কৰিব লাগিব কামৰূপ আৰু ডিব্ৰুগড় জিলা। মন্ত্ৰী অতুল বৰাই পৰিদৰ্শন কৰিব লাগিব দৰং আৰু শিৱসাগৰ জিলা। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে পৰিদৰ্শন কৰিব লাগিব ওদালগুৰি আৰু যোৰহাট জিলা। মন্ত্ৰী উৰ্খাও গোৱাৰা বৰ্মাই পৰিদৰ্শন কৰিব লাগিব শোণিতপুৰ আৰু মৰিগাঁও জিলা। মন্ত্ৰী পৰিমল শুক্লবৈদ্যই পৰিদৰ্শন কৰিব লাগিব বিশ্বনাথ আৰু গোলাঘাট জিলা। মন্ত্ৰী কেশৱ মহন্তই পৰিদৰ্শন কৰিব লাগিব লখিমপুৰ আৰু চৰাইদেউ জিলা। মন্ত্ৰী ৰণুজ পেগুৱে পৰিদৰ্শন কৰিব লাগিব কামৰূপ জিলা। মন্ত্ৰী অশোক সিংঘালে পৰিদৰ্শন কৰিব লাগিব নগাঁও আৰু লখিমপুৰ জিলা। মন্ত্ৰী যোগেন মোহনে পৰিদৰ্শন কৰিব লাগিব গোলাঘাট আৰু ওদালগুৰি জিলা। মন্ত্ৰী সঞ্জয় কিষাণে পৰিদৰ্শন কৰিব লাগিব যোৰহাট আৰু শোণিতপুৰ জিলা। মন্ত্ৰী অজন্তা নেওগে পৰিদৰ্শন কৰিব লাগিব শিৱসাগৰ আৰু বিশ্বনাথ জিলা। মন্ত্ৰী পীযুষ হাজৰিকাই পৰিদৰ্শন কৰিব লাগিব ডিব্ৰুগড় আৰু দৰং জিলা। আনহাতে মন্ত্ৰী বিমল বৰাই পৰিদৰ্শন কৰিব লাগিব চৰাইদেউ আৰু নগাঁও জিলা। ব্যুৰো ৰিপৰ্ট, এনডি 24। আপুনি চাই আছে এনডি 24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।